নমস্কার মোর আন এটা ভিডিওলৈ স্বাগত জনাইছো আজি আইছো ব্রয়লাৰ ফ্ৰাম এখন এইবাৰ আমি দেখুৱাম চাং ফ্ৰাম কেনেকুৱা বহুতে ভাবে নহয় চাঙত কেনেকৈ মুৰ্গী পোহে আৰু সকলোতো জানে মই ব্রয়লাৰ ব্যৱসায়ী ব্রয়লাৰৰ লগত জড়িত ফ্ৰামৰ লগত জড়িত সেয়ে আপোনালোকক চাং ফ্ৰাম কেনেকুৱা আজি এই ক্ষেত্ৰত আহিছোঁ ভাবি থাকে চাং ফ্ৰাম বনাম দুঘৰ খৰচাটো কম সেইটো কাৰণে মই চাং ফ্ৰাম কেনেকুৱা আপোনালোকক দেখুৱাইছোঁ এয়া চব এয়া বেশি হাইট নহয় কিমান হাইট হ'ব এখন দুই ফুট আড়াই ফুটমান হ'ব মোটামুটি আড়াই ফুট গেপ আৰু এইটো মোটামুটি কিমান তিনি ফুট ফ্ৰাম যদি বনায় আপোনালোকে দুঘৰ পইচা যদি কমাব বিচাৰে এনেকুৱা ফ্ৰাম বনাওক আড়াই কেজি টানত ডিজেলো ভাল হয় খৰচাও কম পানীৰ চিষ্টেম ধুনীয়াকে কৰি দিছে আগে ধুনীয়াকে তলত কৰিলে খালি আপোনালোকে এইটো তলত তলত চা খালি চাফা কৰিলে হ'ল মডেলটো চাফ ওপৰত এক ফুটতকৈ কম দশ ইঞ্চি দিলে দশ ইঞ্চি দিলে হ'ল আৰু ধুনীয়াকে বাঁহ কালি ফালি বাঁহ কালি ফালি বনাই দিছে ধুনীয়াকে বাঁহ ফালিছে এই ফ্ৰামত যে নিগনি নিগনিৰ উৎপাতটো কিন্তু নাই অল কোম্পানীৰ স্বৰ্গেশ্বৰা কোম্পানীৰ চুপাৰভাইজাৰ ইয়াৰ হেৰিটো উঠা নাইছো ইয়াৰ হেৰিটো ন আৰু তোমাৰ ধুনীয়াকে বনাইছে চাং ফ্ৰাম বত্ৰিছ দিন মোটামুটি এক কেজি সাতশ গ্ৰাম হৈছে ন নশ বত্ৰিছ দিনত এক কেজি নশ হৈছে এই চাং ফ্ৰাম এটা তলত এটা এক টাইপ এটা লগাই দিয়া হৈছে যাতে এই ঠেংকেইটা যাতে এনেকৈ যাতে সোমাই নাযায় আৰু কি দিগদাৰ আপুনি সেইটো কাৰণে এনেকুৱা দিছে কষ্ট বহুত কম মোতকৈ তলত লাগিছে অনুষ্ঠান ধুনীয়াকৈ আপোনালোকে ফাৰ্মৰ চাইডে চাইডে ফ্ৰামটো বনাই লৈছে তাতে তাৰ্কিকেইটাও থাকে ছাগলীও থাকে লগতে আদিত্য বড়ো আপুনি ইয়াত থাকে ফ্ৰাম আচ্ছা এইকেইটা কি দানাটো কি দিয়ে এইটোৱে চাউলটোৱে চাউল দিয়ে আৰু বেলেগ দানা নিদিয়ে ব্ৰইলাৰৰ দানা আপোনালোকে যদি কয় ব্ৰইলাৰৰ দানা অলপ অলপ দিলে হ'ল আৰু চাউল চাউল দিলে
দাগি চাউল যে কয় বেয়া চাউল যে সেই চাউলটো দেখাব ভিডিওটো যদি ভাল পায় লাইক শেয়ার কমেন্ট কৰিবলৈ নাপাহৰিব আৰু তাৰকি সাৰকি যদি লব বিচাৰে এইখন ফ্ৰামত আহিব আহিলে দামটো কৈ দিলোঁ তাৰকি 1200 টকা হৈ আছে মোৰ গাড়ী লুট হৈ আছে ব্ৰইলাৰ মুৰ্গী কিমান মাৰিছে এতিয়া এসা 37 দেশত চাং ফ্ৰামত মুৰ্গীৰ ৱেট আহিছে আপোনাৰ 20 পিচ 45 কেজি 700 মানে 2 কেজি 300 প্লাছ